back to my channel. This is debajanis vlog. Debajani aji eta monor hepahor kam koribo ulaisu aji jehetu biswa poribesh dibok world environment day hoy he karone mur torofor pra mur channelor torofor pra aji ei phulkhini moi amar collegeot orthat Sapekhati collegeot ruboge bisarisu phuloni khonot moi bisaru jikhon phuloni pra amar apnalok loi video pathiao ei phuloni khonor pra কিছুমান ফুলৰ পুলি মই আমাৰ কলেজখনটো ৰূপ বিচাৰো হে কাৰণে এয়া সব মই ফুলৰ পুলি লৈছো এটো ফুল এই ফুলজোপা দৰিন বাহতৰ ঘৰৰ পৰা আনি পলাই মই পছাইছিলোঁ ফুলিছিলোঁ আপোনাক দেখুৱাইছিলোঁ আৰু এতিয়া এই খুব মোৰ মৰমৰ ফুলজোপা এই জবা ফুলজোপা মই আমাৰ কলেজত ৰূপ বিচাৰিছো আৰু এবোৰ 9 o'clock মস ৰোজ পটুলেকা আৰু কিবা কিবি হৰু হুৰা ফুল লৈছো এবু হালধি গছ তার পিছতে জিনিয়া লৈছো এবু জিনিয়া লৈছো হালধি ফুল লৈছো এবু তার পিছতে নাৰজি লৈছো এটা খুব ভাল জাতৰ নাৰজি আছে ডাঙৰ ডাঙৰ যেটো ফুলে হেতু আৰু এইটো হৈছে কলিয়াস কলিয়াস লৈছো ইমান ধুনিয়াকে এটো হৈ আছে স্বাস্থ্যটো ভাল হ'ব কলেজত ভালকে ৰূপকে পাৰিম তার পিছতে এটো ইমপ্ৰেশ্বন লৈছো এটো এটা ইমপ্ৰেশ্বনৰ ভাগ হয় আৰু কিবা কিবি পুলি লম নার্সারিটো হুমাম আপোনালোকে চাই থাকক ভিডিওটো ভাল পাব কলেজত গৈ কি হ'ব কি নহ'ব সম্পূৰ্ণ পৰিবেশ মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বগৰী পুলি তিনিটা লৈছো এখিনি আৰু বহুত বেছি লোৱা নাই কিন্তু এখিনি ভালকে জিয়াব পাৰিলে এখিনিয়ে ধেৰ হ'ব তো ফ্ৰেণ্ডছ এতিয়া মোৰ ওলাই হৈ গ'ল আৰু এতিয়া মই যাবৰ কাৰণে ৰৈ আছো ৰিক্সা আহি আছে আৰু এইকেইটা গছ পুলি ল'লোঁ কি কি ল'লোঁ মই আপোনালোকক দেখুৱাইছোঁ বেগতো ফুল লৈছো হে আপোনালোকক দেখুৱালৈ আৰু দুটা তামোলৰ পুলি লৈছো আমি এতিয়া ফুলে সৈতে গৈ আছো আৰু আজি কলেজ যোৱা অকণমান পলম হৈছিলে যিহেতু দেওবাৰ সেইকাৰণে ৰিক্সাবোৰ কম চাওকচোন পলমেই হৈ গৈছিলে তথাপিও কাৰ্যসূচী আৰম্ভ হোৱাৰ সময়তে মই আহি পাইছোহি এয়া আমাৰ কলেজৰ ছাত্ৰ ছাত্ৰীসকলে চাফাই কৰি আছে তাৰপিছতে ফুল ৰোৱা গছ আৰম্ভ হ'ব ৰুই দিবা দেই মোৰ ফুলবোৰ কেয়াৰটো মই ল'ম ভালকে ৰুই দিবা দেই কেতিয়া পালাহি তোমালোকে ছাত্ৰ ছাত্ৰীসকলেও আজি কামত সহযোগ কৰিছে খুব ভাল লাগিছে এনেকৈ সহযোগ কৰিলে কাম কৰি ভাল লাগে আমাৰ কলেজৰ ছচিয়লজি ডিপাৰ্টমেণ্টৰ মনীষাই এতিয়া এইটো আহোম বগৰী ৰুব লৈছে এইটো চাই আনিছা নেকি আজি পৰিৱেশ দিৱসৰ অনুভৱ কেনেকুৱা খুব সুন্দৰ আজি মানে তোমালোকৰ লগত আৰু আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলৰ সহযোগত আমি মহাবিদ্যালয় চৌহদৰ ভিতৰত ফুল পুলি ৰোপণ হৈছে আৰু গছ পুলি ৰোপণ হৈছে গতিকে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি খুব ভাল লাগিছে সকলোৱে ইমান সুন্দৰ সহযোগিতা যদিও বহুত গৰম তথাপি কিন্তু সকলোৰে সহযোগিতা দেখি অভিভূত হৈ পৰিছোঁ ধন্যবাদ দেই এয়া আমাৰ ইংলিছ ডিপাৰ্টমেণ্টৰ হেড ৰীতা বাইদেউ ৰীতামণি চুতীয়া বাইদেউ এতিয়া ধুনীয়াকৈ হালধি ফুল গছ ৰুব লৈছে এয়া আমাৰ তুলিকা মেমে খুব ধুনীয়া এটা ভাল জাতৰ নাৰ্জী ফুলৰ পুলি ৰুবলৈ লৈছে এইটো নাৰ্জী ফুল বহুত ডাঙৰ ডাঙৰকৈ ফুলে আৰু এইফালে অসমীয়া ডিপাৰ্টমেণ্টৰ বাইদেউৱে কলিয়াছ ফুল ৰুই আছে মই জবা ফুলৰ পুলিটো ৰুবলৈ লৈছোঁ আৰু ইয়াতে ধুনীয়াকৈ চফা কৰি মানে মাটিখিনি খান্দি দিছে ফ্ৰেণ্ডছ ফুল ৰুই খুব ভাল পাওঁ আৰু গাৰ্ডেনিং কৰি খুব ভাল পাওঁ আপোনালোকে সকলোৱে জানে তো মনৰ হেঁপাহত আজি যি কাম কৰি ভাল পাওঁ তাকে কৰিছোঁ এয়া মই জবা ফুলৰ পুলিটো ৰুই দিলোঁ এইটো চব আৰু ধুনীয়াকৈ কলিম মেলি আছে দুই তিনিদিনৰ পিছত ফুল আহিবই ফুল অহাৰ লগে লগে আপোনালোককো দেখাম চাই থাকিব দেৱজানিচ ব্লগ মই ঘৰৰ পৰা অনা তামোলৰ ফুল এইটো এজনে ৰুইছে ছাৰ আজি পৰিৱেশ দিৱসৰ অনুভৱ কেনেকুৱা থেংক ইউ ছাৰ পুলিবোৰ ৰুই দিছে এইকেইটা আকৌ পিংক কালাৰৰ জিনিয়া হয় অহা বছৰ য়েল্ল' কালাৰৰ
আনিব লাগিব বগৰি ফুলি ৰুইছে এইয়া ধুনীয়াকে জিনিয়া ফুলি ৰুই দিছে তাই এইটো এটা ধুনীয়া ফুলৰ গছ এটো কি হয় গছ হা টেবত আৰু অঁ এইটো এটা ৰুইছে আৰু সেইটো জবা কি কয় তগৰ ফুল ন বৰ ধুনীয়া ভাল লাগিব বহাগৰ সময়ত এইটো আমৰ পুলি হয় নাই এইটো আমৰ পুলি তুমি ৰুইছা ভাল কথা এইটো নিমৰ পুলি ন খুব ধুনীয়া হাৱা মাৰিব ছাঁ দিব এইটো এটা বৰ ধুনীয়া ডাঙৰ আমৰ পুলি আম খোৱাহে কথা আৰু দুবছৰমানৰ পিছত ন এইটো লাগিবলৈকে হ'ল এইটো এতিয়া মোৰ খুব ভাল লাগি আছে মনটো আৰু ইমান ধুনীয়াকৈ গছপুলি ৰুব পাইছোঁ সেইকাৰণে বহুত ভাল লাগি আছে স্পেচিয়েলি আজিৰ দিনটোত গছপুলি ৰোৱাৰ বাবে হয় সেইকাৰণে বহুত ভাল লাগিছে আপুনি ৰুইছে নাই কমেণ্ট বক্সত জনাব তামোলৰ পুলিটো ৰোৱা হৈ গৈছে ন কি নাম তোমাৰ নামটো কোন ছেমিষ্টাৰ বি এ ছিক্স ছেমিষ্টাৰ থেংক ইউ মোৰ পুলিটো ৰুই দিয়াৰ কাৰণে এই আমাৰ ল'ৰাবিলাকে ফটো তুলি দিছে ছোৱালীক হে কঁঠাল নিচিনা লাগিছে নাহৰ বুলি নহয় এইটো অঁ নাহৰ এটা নাহৰ অঁ নাহৰ পুলিটো ৰুই দিয়া খুব ভাল লাগিব বিহুৰ সময়ত খুব কামত পাকৈ থয় চাওকচোন কেনেকৈ ফাং লৈ পেলাই মাটি খান্দিছে আৰু সেয়া আছামিজ মেমক সহায় কৰি দিছে কলিয়াজ ফুল ৰোৱাত ফুল ৰুলে যে অলপ মাটি আৰু অলপ গোবৰ লাগে কিন্তু ইয়াৰ বয়স বহুত হ'ল খালি ইয়াক মই থৈ এই মাজা বটলত ভৰাই থোৱাৰ কাৰণেহে এনেকুৱা হৈ আছিলে মই ফটোখন আৰু এইজোপা আমাৰ কলেজৰ ৰাধাচূড়া ফুল আৰু বৰ ধুনীয়াকৈ ফুলি আছে দেখিবলৈ খুব ধুনীয়া যেতিয়া ফুলি থাকে খুব ভাল লাগে দূৰৰ পৰা দেখিবলৈ চাওকচোন ফুলবোৰ ফুলিলে কিমান ধুনীয়া লাগে এতিয়া অলপ কল্ড ড্ৰিংকছ খাই লৈছে ল'ৰাবিলাকে ল'ৰা ছোৱালীবিলাকে লাইট অফ কৰি থোৱা আছে আৰু খিৰিকীবোৰ মাৰি থোৱা আছে সেইকাৰণে অলপ ডাৰ্ক হৈ আছে বিন্দাছ আমি চাহ খাই আছোঁ কলেজ যিহেতু আজি বন্ধ আছিলে সেইকাৰণে অলপ আৰু দোকানৰ পৰা গৈ প্লেট অনা নহ'ল আমি এনেকৈ খাই দিছোঁ আজি আজি এয়া ফুলনিখনত বহুত ফুল ৰোৱা হৈ গৈছে আজি পৰিৱেশ দিৱসৰ কেইটামান ফটো উঠাই থকা হৈছে আৰু আজিৰ দিনটো সঁচাকৈ মোৰ বাবে এটা মনত থকা দিন হ'ব প্ৰথমবাৰ কলেজত পৰিৱেশ দিৱস পালোঁ আৰু যিসকল ভিউৱাৰ্ছ এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব এতিয়া যাবলৈ ওলাইছোঁ কলেজখনৰ বেলেগ এটা পাৰ্টলৈ কলেজ কেম্পাছৰ বেলেগ এটা পাৰ্টলৈ কলেজৰ বেলেগ এটা কেম্পাছলৈ আহিছোঁ আৰু এই আছে ইমান ধুনীয়াকৈ লটকন জবা জবা ফুলি আছে খুব ভাল লাগিছে ইমান ধুনীয়াকৈ ইয়াতে পৰিছে ফুল নহয় ভাল জাতৰ গছ পৰিছে নাৰিকল নাৰিকলৰ এখন কলেজৰ খেলপথাৰ হয় প্লে'গ্ৰাউণ্ড ইয়াত বহুত পানী আছে বোকা বোকা হৈ আছে তথাপিও আমাৰ ছাত্ৰ ছাত্ৰীসকলে তথাপিও আমাৰ ছাত্ৰ ছাত্ৰীসকলে ইমান ধুনীয়াকৈ ৰুবলৈ আহিছে সহযোগ কৰিছে খুব ভালেই লাগিছে আজি আজি পৰিৱেশ দিৱস বুলি ক'লে আজিৰ দৰে হ'ব লাগে আৰু আজি বহুত ভাল লাগিছে কিন্তু বহুত বেয়া লাগিছে কিয়নো মই যিমান ফুল বা যিমান গছৰ পুলি ৰুব লাগিছিলে সিমানখিনি কৰিব পৰা নাই কিন্তু অনাগত দিনত সেয়া চেষ্টা কৰিম এই যে ৰুমবোৰ দেখিছে দূৰৰ পৰা এইটো আমাৰ কলেজৰ গাৰ্লছ হোষ্টেল আছিলে কিন্তু কি হ'ল ইয়াতে যিহেতু ছাত্ৰীসকল ওচৰৰ পৰা আহে সেইকাৰণে গাৰ্লছ হোষ্টেল বনোৱা নহ'ল কিন্তু এতিয়া ক্লাছৰুমৰ কাৰণে উপযোগী কৰি ৰখা হৈছে চব তেওঁলোকে পুলি ৰোপণ কৰি পালেগৈ তাতে আজি পৰিৱেশ দিৱস
আজি আমাৰ এই বৃক্ষরোপণ কাৰ্যসূচীত ভাগ লবলৈ আমাৰ কলেজৰে অসমীয়া বিভাগৰ তুলিকা মেমৰ ল'ৰা আমাৰ কলেজলৈ আহিছে তাহাকচোন চিনাকি হওঁ হাই কৈ দিয়া হাই কি খবৰ তোমাৰ গছপুলি ৰুলানে ৰুলো এয়া আমাৰ কলেজৰ আসামিজৰ মেম কলেজৰ একেবাৰে সৰু মেম এগৰাকী হাই গছ ৰুলানে আজি ৰুলো ৰুলো ফুল ৰুলানে ফল মূলৰ গছ ৰুলা ফল মূল ফুল এইবিলাক ৰুইছা ন লগত দেখিলে আপোনালোকে এওঁ ফুল ৰুই থকা পৰিৱেশ দিৱস পাতিলে পেহা এয়া পেহাই আকৌ মোৰ ভিডিঅ' চাই আছে দেই সকলোকে পৰিৱেশ দিৱসৰ অনুভৱ কেনেকুৱা সুধি আছোঁ নিতুমণি তোমাকো সুধিম পৰিৱেশ দিৱসৰ অনুভৱ কেনেকুৱা আহাচোন ক'বা আমাৰ দৰ্শকসকলক কেনেকুৱা লাগিছে আজি পৰিৱেশ দিৱস বুলি ক'লে আমাৰ আমি জানো যে আমাৰ চাৰিওফালৰ পাৰিপাৰ্শ্বিক অৱস্থাৰ কথা গতিকে সদায় গছ গছনি ৰুই পৰিৱেশটো সুন্দৰ আৰু সেউজীয়া কৰি ৰাখক সকলোৱে ফুলফুলাই ৰাখক ফুলফুলাই ৰাখক ফল মূল লাগক গছত আমি পকা পকা ফল মূল খাম কলেজত ন আহি পাই ধুনীয়া ধুনীয়া ফুলি থকা ফুলবোৰ দেখিবলৈ পাম প্ৰজন্মই দেখিব গতিকে সুন্দৰ হৈ থাকক পৰিৱেশ দিৱস পালন কৰিলোঁ গছপুলি ৰুলোঁ ধুনীয়াকৈ গছ ফুল ফল মূল বহুত ৰুলোঁ এতিয়া আমি ঘৰলৈ গৈ আছোঁ খুব লাখিলি আজি আসামিজ ডিপাৰ্টমেণ্টৰ হেড মেডাম তুলিকা মেডামৰ লগত তুলিকা চাংমাই মেমৰ লগত আমি এতিয়া অকণমান ট্ৰিট দিব আমাক ফুৰি আহোঁ অলপ